नमस्कार बंधु बान्धवी सकल आज मैं आपनलोकर लगत आलोचना करिम मुख बंध करि हहा महिला हिलखिलाय कथाय कथाय हहा महिला शांत होय हहा महिला आसलते केने होय जदि जाने तेंते आचरित हब गतिके इयार विषय जदि सबिशेष जानिब बिचारे तेंते आहक प्रथमे भिडिओटि आरम्भ करि लओ। বন্ধুসকল, যদিহে আপোনাৰ পত্নী বা প্ৰেমিকাই যদি বেছিকৈ বা কমকৈ হাঁহে তেন্তে জানক ই এটা অদ্ভুত সংকেত, জানি আচৰিত হৈ উঠিব। এনে মহিলাৰ হাঁহি হয় বিপদজনক। কোৱা হয় যে হঁহাটো সকলো ছোৱালীৰেই সৌন্দৰ্য, ল'ৰাই ছোৱালীৰ মধুৰ হাঁহিত বলিয়া হৈ পৰে। যেনেকৈ মানুহৰ চাল চলন চাই মানুহজনৰ ব্যক্তিত্বৰ কথা জানিব পাৰি, ঠিক তেনেকৈ মানুহৰ হাঁহি বা মিচিকনিও মানুহৰ ব্যক্তিত্বৰ বহুতো ৰহস্য খুলি দিয়ে। এই ক্ষেত্ৰত আচাৰ্য চাণক্যই এইবুলি কৈছে যে যি মহিলাই কথাই প্ৰতি হাঁহে আৰু বাৰে বাৰে হাঁহে তেন্তে তাৰ বহুতো সংকেত থাকে, যিটো জানিলে হয়তো আপুনিও হতভম্ব হৈ পৰিব পাৰে। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে মুখ বন্ধ কৰি হঁহা মহিলা। সামুদ্ৰিক শাস্ত্ৰৰ অনুসৰি মুখ বন্ধ কৰি কম শব্দ উলিয়াই হঁহা মহিলাই নিজৰ কাম আদায় কৰাত বহুতো পাকৈত হয়। বেছিভাগ এনে মহিলাই সুবিধা আদায় কৰিবলৈ ভালকৈ জানে। মুখ বন্ধ কৰি হঁহাসকলে আনৰ ভালৰ বিষয়ে কেতিয়াও নাভাবে আৰু আপোনাৰ গোপন ৰহস্যও আনৰ আগত কৈ দিব পাৰে। এনে মহিলা বহুতো চতুৰ হয়। বন্ধুসকল, দুই নম্বৰতে হৈছে খিলখিলাই কথাই কথাই হঁহা মহিলা। বন্ধুসকল, হঁহাটো স্বাস্থ্যৰ বাবে উপকাৰী, কিন্তু আপুনি জানেনে জোৰে জোৰে হাঁহা মহিলা কেনে হয়? সামুদ্ৰিক শাস্ত্ৰৰ অনুসৰি যি মহিলাই খোলাকৈ হাঁহে বা জোৰ জোৰকৈ খিলখিলাই হাঁহে তেনে মহিলাক য'তে পায় বন্ধুত্ব কৰি লোৱা উচিত। চাণক্যৰ অনুসৰি এনে মহিলাৰ ব্যৱহাৰ বহুতো ভাল হয় আৰু অন্তৰ পৰিষ্কাৰ হয়। এনে লোক সহনশীল, দয়ালু ও আত্মবিশ্বাসী হয়। চাণক্যৰ অনুসৰি এনে মহিলাই কেতিয়াও প্ৰবঞ্চনা নকৰে। এনে লোকৰ লগত মিত্ৰতা লাভদায়ক। এনে লোকে আপোনাৰ বাবে যি হলেও কৰিবলৈ সাজু থাকে। এনে ক্ষেত্ৰত নিজৰ জীৱন সংগীক মৃত্যু পৰ্যন্ত সংগ দিয়ে। এনে মহিলাৰ অন্তৰখনত মৰম ভালপোৱাই ভৰি থাকে। এনে লোক স্পষ্টবাদী ও খোলাকৈ কথা কৈ ভাল পায়। বন্ধুসকল, তিনি নম্বৰতে হৈছে শান্ত হৈ হঁহা মহিলা। যি মহিলাই শান্ত হৈ হাঁহে তেনে মহিলাৰ অন্তৰত বহুতো বেদনা ভৰি থাকে। নিজৰ অন্তৰখন ভাগি গ'লেও আনক নেদেখুৱায়। মিচিকিয়াই হাঁহি এওঁলোকে নিজৰ দুখ লুকুৱাই ৰাখে। এনে মহিলা বিশ্বাসী ও জ্ঞানী হয়। এনে মহিলাৰ ওপৰত বিশ্বাস কৰিব পাৰে। লাহেকৈ এনে লোকে হাঁহিলে আৰু চকু পাতলকৈ সেমেকি উঠিলে তৎক্ষণাত আপুনি বুজি উঠিব লাগে যে এনে মহিলা আপুনি বিচাৰিলেও নাপাব। এনে মহিলা পৰিষ্কাৰ অন্তৰৰ হয়, আনৰ ভাৱনাক সন্মান কৰে, লাগিলে নিজৰ সুখকেই ত্যাগ কৰি দিব, কিন্তু আনৰ সুখকেই নিজৰ সুখ বুলি ভাবে। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি চাই ভাল লাগিলে তেন্তে লাইক এটা কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।